নমস্কাৰ, ট্ৰেণ্ডিবল চন দালাল চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ এই ভিডিঅ'টোত আমি তিনিটা ইনভেষ্টমেণ্ট মন্ত্ৰৰ কথা আলোচনা কৰিম। যি তিনিটা অবিহনে আপুনি শ্বেয়াৰ মাৰ্কেটত আপোনাৰ কেপিটেল গ্ৰ' কৰিব নোৱাৰে। আৰু যদি এই তিনিটা মন্ত্ৰ আপুনি মানি চলে তেতিয়াহ'লে নিশ্চয় আপুনি লং টাৰ্মত আপোনাৰ কেপিটেল গ্ৰ' কৰিবলৈ সক্ষম হ'ব। আৰু যদি এই তিনিটা মন্ত্ৰ আপুনি মানি নচলে তেতিয়াহ'লে আমি দেখা ধৰণে বহুত মানুহে শ্বেয়াৰ মাৰ্কেটত এণ্ট্ৰি লয় ঠিকেই, কিন্তু প্ৰথম অৱস্থাত ইনকাম কৰি তাৰপিছত তেখেতসকলে লং টাৰ্মত শ্বেয়াৰ মাৰ্কেটত থাকিব নোৱাৰে। তেখেতসকলে লছৰ সন্মুখীন হৈ এটা সময়ত শ্বেয়াৰ মাৰ্কেট বেয়া বস্তুবোৰ ওলাই যায়। আহকচোন আমি সেই যি তিনিটা মন্ত্ৰ শ্বেয়াৰ মাৰ্কেটৰ এটা মূল বস্তু বুলি আমি ভাবোঁ, সেই তিনিটা কি হয় আমি জানি লওঁ। প্ৰথম মন্ত্ৰটো হ'ল নলেজ। আপুনি শ্বেয়াৰ মাৰ্কেটত যদি এজন ভাল ইনভেষ্টৰ হিচাপে এষ্টাব্লিছ কৰিব বিচাৰে তেতিয়াহ'লে আপোনাক কিছু জ্ঞানৰ প্ৰয়োজন হ'ব। জ্ঞান অবিহনে আপুনি আপোনাৰ কেপিটেল গ্ৰ' কৰিবলৈ নিশ্চয় অসুবিধা পাব। আপুনি শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে ভালদৰে জ্ঞান আহৰণ কৰিব লাগিব। লাইক দুনিয়াত কি চলি আছে, ৱৰ্ল্ডৰ কোনটো ছাইডত কি নিউজ আছে, সেই সকলো কথা আপুনি জানিব লাগিব। লগতে শ্বেয়াৰ মাৰ্কেটৰ ফাণ্ডামেণ্টেল প্লাছ টেকনিকেল এই দুটা নিউজ আপুনি জনাটো উচিত। কোনটো কোম্পানী কি বিজনেছ কৰি আছে, কোনটো কোম্পানী প্ৰফিটত আছে, কোনটো কোম্পানী ফিউচাৰত প্ৰফিটেবল হ'ব, কোনটো কোম্পানী লছত আছে, কোনটো কোম্পানী বন্ধ হ'ব, এই সকলো কথা আপুনি ভালদৰে নাজানিলে আপোনাৰ ইনভেষ্টমেণ্ট জাৰ্ণিত নিশ্চয় আপুনি অসুবিধাৰ সন্মুখীন হ'ব। গতিকে প্ৰথম কথাটো হ'ল আপোনাৰ নলেজ থকাটো অত্যন্ত প্ৰয়োজনীয়। নেক্সট মন্ত্ৰটো হ'ল কাৰেজ। কাৰেজ মানে হ'ল সাহস। আপুনি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰিবলৈ আপোনাৰ সাহস লাগিব। আপোনাৰ যদি সাহস নাই তেতিয়াহ'লে আপুনি ষ্টক মাৰ্কেটত এজ এ ইনভেষ্টৰ কেতিয়াও নাহিব। যদি সাহস নাই আপোনাৰ এটা সময়ত নিশ্চয় আপুনি লছৰ সন্মুখীন হ'ব আৰু ষ্টক মাৰ্কেটৰ পৰা ওলাই যাব। গতিকে সাহস আপোনাক লাগিবই ষ্টক মাৰ্কেট থাকিবলৈ। গতিকে আপুনি সাহস আহৰণ কৰক, আৰু সাহস থাকিলেহে আপুনি ষ্টক মাৰ্কেটত এজ এ লং টাৰ্ম ইনভেষ্টৰ আপুনি থাকক। আৰু শেষৰ মন্ত্ৰটো হ'ল পেচেণ্ট, ধৈৰ্য। ধৈৰ্য সকলোতকৈ মই ভাবোঁ ইম্পৰ্টেণ্ট বস্তু, যিটো আপোনাক ষ্টক মাৰ্কেটত পইচা আহৰণ কৰিবলৈ সহায় কৰিব। ধৈৰ্য অবিহনে আপুনি ষ্টক মাৰ্কেটত এজ এ ইনভেষ্টৰ আপোনাৰ কেপিটেল কেতিয়াও গ্ৰ' নহয়। যদি আপুনি ধৈৰ্য ধৰে তেতিয়াহ'লে আপুনি লং টাৰ্মত নিশ্চয় প্ৰফিট পাব। ফৰ এক্সাম্পল কোনো এটা XY কোম্পানী আপুনি আজি কিনিছে, হয়তো আপোনাৰ কিনাৰ পিছত সেই কোম্পানীটো 60-40% ডিছকাউণ্টলৈ আহিব পাৰে। কিন্তু যদি আপুনি জানে যে সেই কোম্পানীটো এটা সময়ত নিশ্চয় গ্ৰ' কৰিব, আৰু অবভিয়াছলি আপুনি জানিবই, কাৰণ আপুনি সেই কোম্পানীটো ভালদৰে ষ্টাডি কৰি, যিহেতু আপোনাৰ অলৰেডি নলেজ আছে সেই কোম্পানীটোৰ বিষয়ে, আপুনি ইনভেষ্টমেণ্ট কৰিছে আৰু আপোনাৰ সাহস আছে, আৰু লগতে আপোনাৰ ধৈৰ্যটো থকা অতি দৰকাৰী। কাৰণ সেই XY কোম্পানীটো 40-60% লছত থাকিলেও এদিন আকৌ সি 100% প্ৰফিটলৈ যাব বুলি আপুনি ভাবিয়েই সেই কোম্পানীটোত ইনভেষ্ট কৰিছিল। গতিকে আপোনাৰ ধৈৰ্য অতি নিতান্ত প্ৰয়োজনীয় বস্তু। আপুনি ধৈৰ্য ধৰিব লাগিব, সেই কোম্পানীটো লং টাৰ্মলৈকে হোল্ড কৰিব লাগিব, তেতিয়াহে আপুনি আপোনাৰ কেপিটেল গ্ৰ' হোৱাত হেল্প কৰিব। নহ'লে আপুনি আকৌ লছৰ সন্মুখীন হৈ আপুনি ওলাই যাব। গতিকে আমি এই ভিডিঅ'টোত
তিনিটা মূল মন্ত্ৰ আলোচনা কৰিলোঁ। নলেজ, কাৰেজ, পেচেণ্ট। যদি আপোনাৰ এই তিনিটা গুণ আছে, এই তিনিটা গুণৰ আপুনি অধিকাৰী, তেতিয়াহ'লে আপুনি নিশ্চয় এদিন নহয় এদিন ষ্টক মাৰ্কেটৰ পৰা কেপিটেল গ্ৰ' কৰিবই। আৰু যদি আপোনাৰ এই তিনিটা গুণ নাই, তেতিয়াহ'লে হয়তো আপুনি এটা সময়ত ষ্টক মাৰ্কেটত ভয় খাই আপুনি ওলাই যাব। আৰু শেষৰ যিটো মন্ত্ৰ সেইটো হ'ল পেচেণ্ট। সেইটো মই ভাবোঁ সকলোতকৈ ইম্পৰ্টেণ্ট। আপোনাৰ পেচেণ্ট যদি আছে, আপুনি যদি ধৈৰ্য ধৰিছে ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি, যদি আপুনি লং টাৰ্ম এটা ভাল কোম্পানী হোল্ড কৰিছে, সেই কোম্পানীটোৱে আপোনাক এটা সময়ত 100 to 100% আপোনাক নিশ্চয় কৰি দিব। গতিকে আহক, সকলোৱে ওলাই আহক, সকলোৱে প্ৰথমতে নলেজ আহৰণ কৰক, লগতে সাহসটো থাকিবই, যিহেতু ষ্টক মাৰ্কেট এটা ৰিস্কি বস্তু, যিটো আপুনি ৰিস্ক ল'বলৈ আহিছে। গতিকে আপোনাৰ নিশ্চয় সাহস আছে, আৰু লগতে আপুনি ধৈৰ্যৰ অধিকাৰী হওক। যদি ধৈৰ্য থাকে, তেতিয়াহ'লে আপুনি হোল্ড কৰিব পাৰিব লং টাৰ্মলৈকে, আৰু তেতিয়া আপুনি নিশ্চয় প্ৰফিট পাব। চ' ষ্টক মাৰ্কেটৰ নলেজ আহৰণ কৰিবলৈ আমাৰ চেনেল ট্ৰেণ্ডিবুলছ অন দ্য লাষ্ট ডেট আপুনি ছাবস্ক্ৰাইব কৰিব পাৰে। আৰু যিসকলে ট্ৰেণ্ডিবুলছ অন দ্য লাষ্ট ডেট ফ'ল' কৰে, তেখেতসকলে নিশ্চয় ষ্টক মাৰ্কেটৰ জ্ঞান পাব। আমি সময়ে সময়ে ষ্টক মাৰ্কেটৰ কিছু জ্ঞান লৈ, কিছু নলেজ আমি শ্বেয়াৰ কৰিবলৈ আহোঁ। এই চেনেলটোৰ মাধ্যমেৰে আপুনি ষ্টক মাৰ্কেটৰ নলেজ আহৰণ কৰিব পাৰিব। ধন্যবাদ। যদি আমাৰ ভিডিঅ' চাই আপোনালোকে উপকৃত হৈছে, আমাৰ চেনেল ট্ৰেণ্ডিবুলছ অন দ্য লাষ্ট ডেট ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'বোৰ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব।